আলফাইজে একেদিনাৰ ভিতৰতে পঁচিছটা ঠাইত একেবাৰে বোমা ফুটাই দিলে তাৰপাছত আচলতে চৰকাৰখন থকা আৰু নথকাৰ মাজত কোনো পাৰ্থক্য নাই গৃহ বিভাগ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে চাৰিওফালে গৃহ বিভাগ ব্যৰ্থ হৈছে মই ভাবোঁ যে এইবাৰ অধিৱেশনৰ আটাইতকৈ ডাঙৰ ছাবজেক্টটো হ'ব লাগে গৃহ বিভাগৰ ব্যৰ্থতা চৰকাৰ যে মুখ্যমন্ত্ৰীয়ে চলাব পৰা নাই গৃহমন্ত্ৰীয়ে চলাব পৰা নাই আৰু আচলতে যদি চৰকাৰ চলে তেতিয়াহ'লে যে গৃহমন্ত্ৰীজনে পদত্যাগ কৰিব লাগে কাৰণ তেওঁ ব্যৰ্থ হৈছে সেই বিষয়টোৱে এইবাৰ বিধানসভাৰ অধিৱেশনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয় হ'ব লাগে আশা কৰোঁ সকলো বিৰোধী পক্ষই এই বিষয়বিলাকৰ ওপৰত গুৰুত্ব দিব আৰু সকলো বিৰোধী পক্ষই নিশ্চয় আমি ঐক্যবদ্ধভাৱে মাতো বৰুৱাৰ লগত মানে এজন মুখ্যমন্ত্ৰীয়ে এটা নিষিদ্ধ সংগঠনৰ মুৰব্বীজনৰ লগত কথা পাতিলে যদি একো নহয় কিন্তু আলফাই কোনোবা এজন সাংবাদিকক ফোন কৰি দিলে কেলৈ গ্ৰেপ্তাৰ কৰে আলফাই যেতিয়া কোনোবা এজন সাধাৰণ মানুহক ফোন কৰে কেলৈ গ্ৰেপ্তাৰ কৰে তো যিসমূহ অসমৰ মুখ্যমন্ত্ৰীয়ে অ'পেনলি কৈছে যে মই নিজেই নিষিদ্ধ ঘোষিত আলফা স্বাধীনৰ সেনা প্ৰধানৰ লগত কথা পাতোঁ সেই সময়ত কিন্তু আমি দেখিছোঁ যে আলফাৰ কাৰোবাৰলৈ যদি ফোন আহে আপোনালৈ বা মোলৈ সাংবাদিক বা অন্য ৰাজনীতি কৰা মানুহলৈ বিৰোধী পক্ষলৈ ফোন আহে তেতিয়াহ'লেতো তেওঁলোকে আমাৰ ওপৰত এনাহে লগাই দিব ত' অঁ টিভি চেনেলত মেইল আহিলে চেক কৰে হয়নে নহয় কওক হে যদি একদম কেনেকুৱা ধৰণৰ এটা মানে সাংঘাতিক ধৰণৰ এটা অত্যাচাৰ এতিয়া আচলতে অসমৰ মুখ্যমন্ত্ৰী আৰু অসমৰ গৃহমন্ত্ৰীয়ে অসমৰ পুলিচ ডিপাৰ্টমেণ্টটোৱে আচলতে ফেচবুকটো ৰখীয়া হৈ থাকিবলৈ যাওঁতে কোনেনো তেওঁৰ বিৰুদ্ধে কিবা কথা কৈছে সেইটো ৰখীয়া হৈ থাকিবলৈ যাওঁতে ৰাজ্যখনৰ ৰখীয়া হ'বলৈ পাহৰি যাম ৰাজ্যখনৰ ৰখীয়া হ'বলৈ পাহৰি যোৱাৰ কাৰণে য'তে ত'তে বোমা ফুটিছে বোমা যেতিয়া ফুটিছে কি কয় বোমা যেতিয়া ওলাইছে পঁচিছটা বোমা যেতিয়া ওলাইছে অসমৰ মুখ্যমন্ত্ৰীয়ে লাজ পাব লাগে অসমৰ মুখ্যমন্ত্ৰীয়ে পদত্যাগ কৰিব লাগে কিন্তু তেওঁ নীলাজৰ দৰে আমি দেখিছোঁ যে তেওঁ আকৌ কয় যে নহয় মই দহ দিনৰ পোন্ধৰ দিনৰ মূৰে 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 পৰেশ বৰুৱাৰ লগত কথা পাতি থাকোঁ তাৰমানে পৰেশ বৰুৱাক তেল দিছে যে তোমালোকে এইবিলাক নকৰিবা হা পাৰিলে চাগে মেনেজো কৰিব বেলেগ ধৰণে কিবা পাৰিলে মেনেজ মাষ্টাৰ হিচাপে হয়নে ত' এইটো কৰে কিন্তু অসমৰ মানুহ কিন্তু যদি কেতিয়াবা আলফাৰ কোনোবা কথাত যদি কমেণ্টটো দিয়ে লগে লগে পুলিচে ধৰি লৈ যায় ফেচবুকতে যদি কমেণ্ট দিয়ে ফেচবুকটোতো একদম পুলিচ একদম ফেচবুকত পূৰা এক্টিভ ফেচবুকত কোনোবা এটা কমেণ্ট দিলে তেওঁ লগে লগে গ্ৰেপ্তাৰ কিন্তু যেতিয়া পঁচিছটা বোমা থৈ গ'লহি তাত আকৌ পুলিচ ইন এক্টিভ পিন্ধি তো আটাইতকৈ ডাঙৰ কথা আপোনালোকে নিজে দেখিলে যে গৃহ বিভাগটো কেনেকুৱা ব্যৰ্থ হৈছে গৃহ বিভাগটোৰ যে একেবাৰে দায়িত্ব জ্ঞান হৈ গ'ল আপোনালোকে নিজে দেখিছেনে এইবাৰ যে বোমা ওলালে সদায় কৈ থাকে বোম স্কোৱাড আছে আমাৰ বোম স্কোৱাডবিলাক ক'ত ক'ত এঠাউতো ক'তো বোম স্কোৱাড নেদেখিলোঁ হয় দে নহয় বোম স্কোৱাড নাই কি কৰিছে হেলমেট পিন্ধি এনেকৈ প্লাছেৰে বোমটো উভালি আছে এইটো কম ঘটনা নাই বাৰু অসমৰ মানে এই অত্যাধুনিক যুগত যেতিয়া এই আপোনাৰ প্লাছেৰে যেতিয়া বোম আৰু স্ক্ৰুড্ৰাইভাৰে যেতিয়া বোম মানে নিষ্ক্ৰিয় কৰিবলৈ গৈছে এইটো কম কথা নাই চিটি চেণ্টাৰত বোলে বোম ওলালে তেতিয়াহ'লে অসমৰ আপোনাৰ পুলিচ ডিপাৰ্টমেণ্ট ব্যৰ্থ আৰ্মী আহি বোম চাবলগীয়া হ'ল আৰু এই গৃহমন্ত্ৰী কিয় লাগে অকল মুখ চুপতি মাৰিবলৈ মুখ্যমন্ত্ৰী অকল মুখ চুপতি মাৰিবলৈ হিন্দু মুছলমানৰ ৰাজনীতি কৰিবলৈ দুই নম্বৰী পলিটিক্স কৰিবলৈ কোনো আইন শৃংখলাৰ কোনো কাম নকৰিবা অসমৰ খিলঞ্জীয়া মানুহক মাৰিব তেতিয়াও কোনো ব্যৱস্থা নল'বা আৰু কোনো ব্যৱস্থা নোলোৱাৰ কাৰণে খিলঞ্জীয়া মানুহে প্ৰতিবাদ কৰিব প্ৰতিবাদ কৰাৰ পাছত এটা পৰিস্থিতিৰ সৃষ্টি হ'ব তাৰপিছত তোমালোকে মন্ত্ৰীৰ সন্মুখত আঁঠুলুৱাই দিবা চাৰিওফালে আপুনি চাওকচোন লেচনেছ হয়নে নহয় আপোনালোকে নিজেই চাওক এবাৰ কথাটো এবাৰ ভাবি চাওকচোন এফালেদি আমাৰ জিমি দাসক নিৰাপত্তা দিব নোৱাৰিলে জিমি দাসৰ আক্ৰমণকাৰীক সময়মতে গ্ৰেপ্তাৰ কৰা আৰু মানুহৰ মাজত চলি থকা ক্ষোভক নিৰাময় কৰিব নোৱাৰিলে তাৰ ফলস্বৰূপে ক্ৰোধটো বাঢ়ি গ'ল সেইটো একোৱে কৰিব নোৱাৰিলে তাৰপাছত তেতিয়া দেখা গ'ল যে আপোনাৰ যেতিয়া হেৰি হ'ল কি কয় আপোনাৰ যেতিয়া কোনোবাই আকৌ শৃংখল চলিহাৰ ওপৰত কেছ দিলে শৃংখল চলিহাৰ ওপৰত কেছ দিওঁতে কেছ দিয়া যিজন মানুহ সেইজন মানুহকো তেওঁলোকে নিৰাপত্তা দিব নোৱাৰিলে এজাহাৰকাৰীকো এইটো কম কথা নাই আপোনালোকে কওকচোন অসম পুলিচে চিকিউৰিটি দিলে আলফাই ধমকি দিলে লগে লগে যিজন অভিযোগকাৰী আছিলে এজাহাৰকাৰী আছিলে তেওঁ নিজে নিজে কেছে উঠাই দিলে পুলিচৰ অৱস্থাটো কি চাওকচোন গৃহ বিভাগৰ অৱস্থাটো কি চাওকচোন তাৰপিছত আকৌ অসমৰ শিক্ষামন্ত্ৰীৰ সন্মুখত আকৌ গোটেই জাতীয় সংগঠনবিলাকৰ উদ্যোগত যেতিয়া বনিয়া বা শিৱসাগৰৰ মানে আমাৰ কি কয় মাৰোৱাৰী সমাজখনক যেতিয়া আপোনাৰ আঁঠু কঢ়াই দিলে তাৰপিছত আৰু চৰকাৰৰ অস্তিত্ব বুলি কিবা এটা বস্তু থাকিলেনে বাৰু আচলতে গৃহ বিভাগটো মৰি গৈছে মুখ্যমন্ত্ৰীয়ে চেলেপু কোঠাৰে মুখ চুপতি মাৰোঁতে ৰাজ্যখন চলাবলৈ পাহৰি গৈছে সেইকাৰণে অসম পুলিচে এতিয়া প্লাছ আৰু আপোনাৰ কি কয় আপোনাৰ হেলমেট লৈ এতিয়া আৰু বোমা বোমা মানে নিষ্ক্ৰিয় কৰাৰ বাহিৰে বেলেগ কোনো ব্যৱস্থা নাই অসম পুলিচে হাত দাঙি দিছে আৰ্মি আহি চিটি চেণ্টাৰত হেৰি কৰিছে গতিকে গোটেই ৰাজ্যখনত সাংঘাটিক ধৰণৰ এটা ল নিচনেছ আইন নাইকিয়া অৱস্থা এটা হৈছে আৰু মই ভাবোঁ যে আগন্তুক বিধানসভাৰ নিৰ্বাচনত বিধানসভাৰ অধিৱেশনত এই লেচনেছটোৱে হ'ব লাগে গৃহ বিভাগৰ ব্যৰ্থতাটোৱে হ'ব লাগে আটাইতকৈ ডাঙৰ থীম